প্ৰথম প্ৰশ্ন আপোনালোকে দেখিবলৈ পাইছে কৈছে যে তলৰ উক্তিবোৰ শুদ্ধ নে অশুদ্ধ লিখা দুটা উক্তি আছে উক্তি দুটাত কৈছে যে সকলো স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা আৰু সকলো পূৰ্ণ সংখ্যাই স্বাভাৱিক সংখ্যা দুটা উক্তি আছে এতিয়া দুটা উক্তি শুদ্ধ নে অশুদ্ধ ক'ব লাগে চ' এই দুটা উক্তি শুদ্ধ নে অশুদ্ধ জানিবৰ কাৰণে আপোনালোকে জানিব লাগিব স্বাভাৱিক সংখ্যা আৰু পূৰ্ণ সংখ্যা কি চ' স্বাভাৱিক সংখ্যাক আমি এন এৰে লিখোঁ নেচাৰেল নাম্বাৰ বুলি পেলাই আৰু লিখোঁ ওৱান টু থ্ৰী ফ'ৰ আমি সচৰাচৰ মানে যিবিলাক সংখ্যা গণনা কাৰ্যত ব্যৱহাৰ কৰোঁ এইবোৰ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন মানে টেন ইলেভেন টুৱেলভ এনেকৈ ডট ডট গৈ থাকে তাৰমানে শেষ নহয় কোনো সংখ্যাটো শেষ নহয় গোটেই স্বাভাৱিক সংখ্যা তেনেকৈ গৈ থাকে একেদৰে পূৰ্ণ সংখ্যা পূৰ্ণ সংখ্যা আমি ডাব্লিউৰে লিখোঁ আৰু আৰম্ভ হয় শূন্যৰ পৰা ওৱান টু থ্ৰী ফ'ৰ ফাইভ ইত্যাদি এনেকৈ গৈ থাকিব ঠিক আছে এতিয়া আমি এতিয়া আমি চাম মানে প্ৰশ্নত কি কৈছিলে প্ৰশ্নত যিটো কৈছে এইটো চাওঁ এতিয়া চৰ্ত দুটা চাওঁ তাৰমানে উক্তি দুটা চাওঁ উক্তি দুটা মিলিছেনে নাই কোন কেনেকৈ মানে কেনেকুৱা হ'ব তাৰমানে কৈছে যে সকলো স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যা গতিকে সকলো স্বাভাৱিক সংখ্যা আপুনি পূৰ্ণ সংখ্যাত বিচাৰি পাইছেনে চাওক সকলো স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যাত বিচাৰি পাইছেনে নিশ্চয় পাইছে স্বাভাৱিক সংখ্যা হৈছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ গতিকে পূৰ্ণ সংখ্যাটো ওৱান টু থ্ৰী ফ'ৰ ফাইভ ইত্যাদি পাইছে গতিকে এক নম্বৰ উক্তিটো শুদ্ধ দুই নম্বৰ কণ্ডিশ্যনটো চাওক সকলো পূৰ্ণ সংখ্যাই স্বাভাৱিক সংখ্যা গতিকে সকলো পূৰ্ণ সংখ্যা আপুনি স্বাভাৱিক সংখ্যাত বিচাৰি পাইছেনে নাই পোৱা কোনটো নাই পোৱা আপুনি জিৰ' নাই পোৱা বাকী সকলোবোৰ আছে কিন্তু জিৰ'টো নাই পোৱা গতিকে এইটো উক্তি ভুল আছে অশুদ্ধ তাৰমানে গতিকে আপুনি নিশ্চয়কৈ বুজিব পাৰিলে যে এক নম্বৰ উক্তিটো শুদ্ধ আৰু দুই নম্বৰটো অশুদ্ধ চ' নেক্সট নেক্সট আহিলে আপোনালোকে ভালদৰে বুজিব কৈছে যে আঠ দহ বাৰৰে সম্পূৰ্ণৰূপে বিভাজ্য হোৱা আটাইতকৈ ডাঙৰ তিনি অংক বিশিষ্ট সংখ্যাটো হ'ল আটাইতকৈ ডাঙৰ তিনি অংক বিশিষ্ট সংখ্যা কিহেৰে বিভাজ্য হোৱা আঠ দহ আৰু বাৰ তাৰমানে কি কৈছে আঠেৰে দহেৰে আৰু বাৰৰে হৰণ কৰাৰ কথা কৈছে আপোনালোকে মনত ৰাখিব যেতিয়াই তেনেকৈ হৰণ কৰাৰ কথা কয় তেতিয়াহ'লে তাহাঁতৰ লখাগু উলিয়াব আঠ দহ আৰু বাৰৰে বিভাজ্য হোৱাৰ কথা কৈছে গতিকে আঠ দহ আৰু বাৰৰ এলচিয়াম ল'ব এলচিয়াম লোৱাত চাগে আপোনালোকৰ কোনো অসুবিধা নহয় কিজানি তথাপিতো মই এলচিয়াম কেনেকৈ লৈ আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ দহ আঠ দহ আৰু বাৰ তিনিটা ল'লোঁ তাৰপিছত বাহিৰত আমি মৌলী সংখ্যা উলিয়াব লাগিব দুইৰে আঠক চাৰিবাৰ দুই চাৰি গুণ আঠ দুইৰে দহক কেইবাৰ পাঁচ বাৰ আৰু দুইৰে বাৰক কেইবাৰ ছবাৰ কমাই দিম তাৰপিছত আকৌ দুইৰে চাৰি দুবাৰ পাঁচকটো বাৰ নাযায় নমালোঁ আৰু ছয় তিনিবাৰ গোটেই গোটেইকেইটা মৌলিক সংখ্যা হৈ গ'ল গোটেইকেইটা পূৰণ কৰিব লাগে তিনি পাঁচ গুণ পোন্ধৰ দুই পোন্ধৰ ঊনত্ৰিছ দুই ত্ৰিশ ষাঠি দুই ষাঠি এশ বিছ তাৰমানে কথাটো হ'ল কি আঠ দহ বাৰৰ লখাগু হৈছে ওৱান টুৱেণ্টি এতিয়া কথাটো হ'ল কি আঠ আৰু দহ আৰু বাৰ তিনিটাৰে বিভাজ্য হোৱাৰ কথা কৈছে মানে এশ বিচেৰে বিভাজ্য হোৱাৰ কথা কৈছে ঠিক আছে যিহেতু আঠ দহ আৰু বাৰ এশ বিছটো আঠ দহ আৰু বাৰ তিনিটাৰে বিভাজ্য হয় গতিকে আঠ দহ আৰু বাৰৰে বিভাজ্য হোৱাৰ সংখ্যাটো ডাঙৰ সংখ্যাটো তিনিটা অংক বিশিষ্ট মানে ডাঙৰ সংখ্যাটো এশ বিচেৰেও সম্পূৰ্ণৰূপে বিভাজ্য হ'ব এতিয়া কেনেকৈ উলিয়াম ঠিক আছে কেনেকৈ উলিয়াম আমি এশ বিচাৰে এশ বিচেৰে তিনিটা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যাটো ন ন ন হৰণ কৰিম হৰণ কৰিবলৈ আমি যিটো পাম যিটো পাম কি হ'ব ধৰি ললোঁ আমি যিটো পালোঁ ইয়াত বহুৱালোঁ তাৰপিছত ভাগ শেষ থাকিব নহয় জানো ভাগ শেষ যিটো পাম যেনিবা কিবা এটা পালে এক্স পালে যেনিবা এই ভাগ শেষটোক নাইন নাইন নাইনৰ পৰা বিয়োগ কৰি দিম ঠিক আছে তেতিয়াহ'লে আমি কি পাম যিটো পাম এই সংখ্যাটো আঠ দহ আৰু বাৰৰে সম্পূৰ্ণৰূপে বিভাজ্য হ'ব লগতে এশ বিচাৰেও সম্পূৰ্ণৰূপে বিভাজ্য হ'ব ঠিক আছে টেকনিকটো আপোনালোকে মনত ৰাখক আঠ দহ আৰু বাৰৰে বাৰৰ লখাকো লওক আৰু লখাকোটোৰে তিনিটা অংক বিশেষ ডাঙৰ সংখ্যাটো হৰণ কৰক হৰণ কৰিবলৈ যিটো ভাগ শেষ পাব এই ভাগ শেষটো তিনিটা অংক বিশেষ ডাঙৰ সংখ্যাটোৰ পৰা তেতিয়াহ'লে উত্তৰ আপুনি নাইন ছিক্সটি পাব চ' নেক্সট আহিলে প্ৰশ্নটো হ'ল যে আটাইতকৈ সৰু সংখ্যাটো হ'ল যিটোক ছয় পোন্ধৰ আৰু ওঠৰৰে হৰণ কৰিলে প্ৰতিটো ক্ষেত্ৰতে পাঁচ বাকী থাকে চাকি থাকে মানে পাঁচ বাঢ়ি থাকে সেইকাৰণে বাকী থাকে নহয় জানো দুইৰে যেনিবা আমি পাঁচ হৰণ কৰিলোঁ চাৰি বাৰ দিলোঁ চৰি দুবাৰ দিলোঁ দুবাৰ দিলে চাৰি পালোঁ এক বাকী থাকিলে তাৰমানে কি দুইৰে সম্পূৰ্ণ বাৰ যায় সম্পূৰ্ণৰূপে বাৰ যায় চাৰি কিন্তু পাঁচটো হ'লে এক বাকী থাকে তাৰমানে একটো বাঢ়ি যায় মানে পাঁচ বাকী থকা মানে কি পাঁচটো বাঢ়ি থাকে চ' আপোনালোকে কি কৰিব লাগিব চিম্পুল যে আপোনালোকে ছয় পোন্ধৰ আৰু ওঠৰৰে হৰণ কৰাৰ কথা কৈছে মই ক'লোৱেই যে হৰণ কৰাৰ কথা ক'লে আপোনালোকে লখাগু ল'ব আৰু লখাগুটো কি হ'ব ওঠৰৰেও বাৰ যাব ছয়ৰেও বাৰ যাব পোন্ধৰৰেও বাৰ যাব যিহেতু লখাগুটো কাৰ হ'ব ছয় পোন্ধৰ আৰু ওঠৰ তিনিটাৰে লখাগু হ'ব সেইকাৰণে লখাগুটো ছয় পোন্ধৰ ওঠৰ তিনিটাৰে বাৰ যাব চ' লখাগুটোৰ লগত জাষ্ট পাঁচটো যোগ কৰি দিলে হৈ গ'ল উত্তৰ ইমানেই ঠিক আছে যিহেতু লখাগুটোৰ লখা লখাগুটোতকৈ পাঁচ বেছি থাকিব সেইকাৰণে বাকী থাকিব পাঁচটো সেইকাৰণে লখাগুটোৰ লগত পাঁচটো যোগ কৰিলে উত্তৰ পাই যাব নেক্সট আহিলে নেক্সট তেনেকুৱা ধৰণৰ প্ৰায় ওঠৰ চৌবিছ আৰু বত্ৰিশৰে বিভাজ্য হোৱা চাৰি অংক বিশিষ্ট আটাইতকৈ সৰু সংখ্যাটো একেটাই কথা ওঠৰ চৌবিছ আৰু বত্ৰিশেৰে বিভাজ্য মানে সিহঁতেৰে হৰণ কৰাৰ কথা কৈছে গতিকে ওঠৰ চৌবিছ আৰু বত্ৰিশৰে আপুনি কি কৰিব লখাগু ল'ব লখাগু লৈ পেলাই এলচিয়াম ল'ব মই এলচিয়াম কেনেকৈ লৈ দেখুৱালো গতিকে এলচিয়াম লৈ পেলাই কি কৰিব লাগিব চাৰি অংক বিশিষ্ট আটাইতকৈ সৰু বুলি কৈছে ইয়াত সৰু আহিলে অলপ আগতে আমি ডাঙৰ পাইছিলো সৰু আহিলে সৰু কৈলে কি কৰিব লাগিব আহ সিহঁতৰ লখাকো ল'ব ঠিক আছে লখা কোটি যেনিবা আমি এক্স পালোঁ বুলি ধৰি ললো আৰু চাৰি অংক বিশিষ্ট আটাইতকৈ সৰু কি হয় চাৰি অংক বিশিষ্ট আটাইতকৈ সৰু সংখ্যাটো হৈছে এহেজাৰ এইটো আমি ধৰি ল'ব লাগিব তাৰপিছতে চাৰি অংক বিশিষ্ট আটাইতকৈ সৰু সংখ্যাটো কি মানে এই তিনিটাৰে বাৰ যোৱা গতিকে লখা কোটৰে আমি হৰণ কৰিম হৰণ কৰি পেলাই আমি যিটো ভাষেষ পাম ভা শেষ যেনিবা আমি ৱাই পালো ৱাই পালো তাৰপিছত কি কৰিব লাগিব এক্সৰ পৰা ৱাইটো আমি বিয়োগ কৰিব লাগিব ঠিক আছে বিয়োগ কৰি পেলাই যিটো পাব যেনিবা জেট পালে এইটো ইয়াৰ লগত যোগ কৰিব লাগিব এহেজাৰ এহেজাৰৰ লগত আপুনি যোগ কৰিব লাগিব ঠিক আছে আপোনালোকে টেকনিকটো মনত ৰাখিব যদি এনেকে আটাইতকৈ সৰু সংখ্যা বিচাৰে বাৰ যোৱা তেতিয়াহ'লে যোগ কৰিব কেনেকৈ যোগ কৰিব ইহঁতৰ লখাগুৰে হৰণ কৰি পেলাই ভাগ শেষটোক লখাগুৰৰ পৰা বিয়োগ কৰি মানে এইটো লখাগুটো ভাজক হিচাপে ভাজকৰ পৰা বিয়োগ কৰি যিটো পাব এইটো ভাজ্যৰ লগত যোগ কৰি দিব লাগে ঠিক আছে এইটো কিন্তু তাৰ ওলোটা আছিলে আপোনালোকে কিবা যদি কনফিউজ পাইছে ৰিভাইজ কৰি চাই লওক নেক্সট আহিলে যে ছটা অংকযুক্ত আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ল যিটো ইমানেৰে বিভাজ্য এইটো আপোনালোকে পাৰিবই ছটা অংক বিশিষ্ট বুলি কৈছে ছটা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যাটো কি নাইন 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 মানে ছটা ন গতিকে ইহঁতৰ লখাগু চৌব্বিছ পোন্ধৰ আৰু ছয়ত্ৰিছৰ লখাগু যেনে এক্স আৰু কি বুলি কৈছে ছটা অংক আটাইতকৈ ডাঙৰ বুলি কৈছে ডাঙৰ বুলি ক'লে কি কৰিব ইয়াৰ এইটোৱে হৰণ কৰিবলৈ যিটো পাব এইটোক যেনিবা ইয়াৰ ৱাই পালে যেনিবা ৱাইটোক ইয়াৰ পৰা বিয়োগ কৰিব ঠিক আছে উত্তৰ ইমানেই হ'ব নেক্সট আহিলে পাঁচটা অংকযুক্ত কি বৃহত্তম সংখ্যাক ষোল্ল চৌবিশ ত্ৰিছ আৰু ছয়ত্ৰিশ ভাগ কৰিলে প্ৰত্যেক ক্ষেত্ৰতে দহ ভাগ শেষ থাকিব ঠিক আছে এইটো অকণমান কঠিনটো আছেই গতিকে আপোনালোকে আগৰ প্ৰশ্নসমূহ যদি ভালদৰে বুজিব পাৰিছে এইটো আপোনালোকে ভালদৰে হয়তো কৰিব পাৰিব চ' আপোনালোকে ভালদৰে আগৰ প্ৰশ্নসমূহ বুজিবলৈ যত্ন কৰিব তেতিয়াহ'লে এইটো প্ৰশ্ন আপোনালোকে সহজে কৰিব পাৰিব ঠিক আছে কেনেকৈ কৰিম এইটো যিহেতু মই ক'লো যে আপোনালোকক যেতিয়া ভাগ কৰা কথা কয় তেতিয়াহ'লে এলচিয়াম ল'বলৈ কৈছোঁ যে ছিক্সটিন টুৱেণ্টি ফ'ৰ থাৰ্টি থাৰ্টি ছিক্সৰে ভাগ কৰা কথা কৈছে গতিকে সিহঁতৰ লখাগুণো লখাগুট যিটো পাম লখাগুটুৰে কি কৰিব লাগিব পাঁচটা অংক উপযুক্ত বুলি কৈছে বৃহত্তম সংখ্যা গতিকে আমি লখাগুটুৰে পাঁচটা অংক বিষয়ে তাতকৈ ডাঙৰ সংখ্যাটো হৰণ কৰিম ঠিক আছে হৰণ কৰিবলৈ আমি কি কৰিম লখাং লখা গোজনৰ এক্স আছিলে সিহঁতক হৰণ কৰিলোঁ হৰণ কৰি পেলাই আমি কিবা এটা পাম ভা শেষ কি পাম ভাঁহেষ যেনিবা আমি ভাষিক কিবা এটা পাম ৱাইৱাই পালোঁ যেনিবা ভাষে ৱাই পালোঁ তেতিয়াহ'লে আমি এইটোৰ পৰা এইটো কি কৰিম বিয়োগ কৰিম ঠিক আছে ভাজকৰ পৰা ভাষেষটো বিয়োগ ভাজ্যৰ পৰা ভাগ শিকটো বিয়োগ কৰিম বিয়োগ কৰি পেলাই যিহেতু কি কৰিছে প্ৰতিটো ক্ষেত্ৰতে দহ ভাগ শেষ থাকে বুলি কৈছে গতিকে আগৰ প্ৰশ্নসমূহত আমি যেতিয়া দহ মানে ভাগ শেষ থাকে বুলি কওঁ তেতিয়াহ'লে কি কৰিছিলোঁ যোগ কৰি দিছিলোঁ ইয়াতো আপোনালোকে একেই কৰিব লাগিব ইয়াৰ নাইন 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 নাইনৰ পৰা যিটো ভাগ শেষ বিয়োগ কৰি পাব তাৰ লগত আপুনি দহটো যোগ কৰিব লাগিব তেতিয়া আপুনি উত্তৰটো পাই যাব আৰু ইয়াৰ উত্তৰটো আপোনাৰ চিটোৱেই হ'ব ঠিক আছে এনেকৈ আপোনালোকে সহজতে কৰিব পাৰিব চ' নেক্সট আহিলে যে আটাইতকৈ সৰু কি সংখ্যাক পঁয়ত্ৰিছ চল্লিছ আৰু ও ওৱান জিৰ' ফাইভ জিৰ' হৰণ কৰিলে প্ৰত্যেকতে ভাগ শেষ ছয় থাকে আৰু ভাগ শেষ ছয় থাকে এনেকুৱাটো কৰি আহিলোঁ জাষ্ট লখাগু লওক লখাগু লৈ পেলাই লখাগুৰ লগত ছয় যোগ কৰি দিয়ক উত্তৰ ইমানেই ওলাই যাব চ' নেক্সট আহিলে দুটা সংখ্যাৰ গষাও আৰু লখাগু ক্ৰমে চাৰি আৰু ষাঠি যদি এটা সংখ্যা বিছ হয় আনটো কি ঠিক আছে আমি এনেকুৱা প্ৰশ্ন আহিয়ে থাকে বিভিন্ন ধৰণৰ কম্পিটিভ একজামত চ' এনেকুৱা প্ৰশ্ন যদি আহে তেতিয়াহ'লে আপুনি কি কৰিব লাগিব লখাগু আৰু গষাওটো পূৰণ কৰিব লাগে ফৰ্টি ইন টু ছিক্সটি কৰিব লাগে আৰু এটা সংখ্যা দিয়া আছে এইটোৰে হৰণ কৰিব লাগে তেতিয়া আমি কি পাম আনটো সংখ্যা পাম গতিকে শূন্য শূন্য কাটিলোঁ দুইৰে ছয়ক তিনিবাৰ গতিকে তিনি চাৰিগুণ কি পালোঁ বাৰ পালোঁ অপশ্যন কি পালোঁ বি শুদ্ধ সত্তৰ ঠিক আছে এয়াই আছিলে আজিৰ ইম্পৰ্টেণ্ট প্ৰশ্ন আশা কৰিছোঁ আপোনালোকে